তীব্র যানজটৰ সমস্যা দেশৰ ৰাজধানী চহৰ দিল্লীৰ এটা জ্বলন্ত সমস্যা। তীব্র যানজটৰ বাবে জীয়াতু ভুগি আহিছে দিল্লীবাসীয়ে। দিল্লী চৰকাৰৰ অড ইভেন ফৰ্মুলায়ো লাভ কৰা নাই এই ক্ষেত্ৰত বিশেষ সফলতা। দিল্লীবাসীক সকাহ দিয়াৰ উদ্দেশ্যে এবাৰ বিশেষ পৰিকল্পনা আপ চৰকাৰৰ। দিল্লী আপ চৰকাৰে শীঘ্ৰেই আৰম্ভ কৰিব দিল্লী ডি কনচেচন প্ৰজেক্ট। আজি টুইটাৰত এই বিশেষ পৰিকল্পনাৰ কথা সদৰি কৰিলে আম আদমি পাৰ্টীয়ে। সেই অনুসৰি দিল্লীৰ প্ৰৱেশদ্বাৰ হিচাপে পৰিচিত 77টা স্থানত বিশেষ ট্ৰেফিক ৰুটৰ ব্যৱস্থা গ্ৰহণ কৰিব আপৰ চৰকাৰে। তাৰোপৰি দিল্লীৰ শতাধিক পথক নতুন ৰূপ দিয়াৰ কথা ঘোষণা কৰিলে আপ চৰকাৰে। ট্ৰেফিক হ্ৰাসৰ বাবে এনেবোৰ পথ বহলকৈ নিৰ্মাণ কৰিব দিল্লী চৰকাৰে। বৃহৎ পৰিসৰত দিল্লীত নিৰ্মাণ হ'ব উৰণীয়া সেতু, ফুটব্ৰিজ, আণ্ডাৰপাছকে ধৰি যাতায়াতৰ বিভিন্ন ব্যৱস্থা। এই ক্ষেত্ৰত আটাইতকৈ অধিক ট্ৰেফিকৰ সন্মুখীন হোৱা এলেকাসমূহ প্ৰথমতে চিনাক্ত কৰি উলিয়াব আপ চৰকাৰে। ইফালে তীব্র যানজটৰ সমস্যাই প্ৰদূষণটো অৰিহণা যোগাইছে দিল্লীত। তীব্র যানজটৰ বাবে অধিক সময় ট্ৰেফিক জামত আবদ্ধ হৈ থাকিব লাগে যান বাহনসমূহ। সৰভা সময়ে ইঞ্জিন বন্ধ নকৰাকৈ ট্ৰেফিকত আবদ্ধ থাকে যান বাহন। যিমানেই অধিক সময় যান বাহন ট্ৰেফিকত আবদ্ধ থাকে, সিমানেই অধিক সময় বাহনৰ পৰা ওলোৱা ধোঁৱাই প্ৰদূষিত কৰে দিল্লীৰ আকাশ বতাহ। সেই কথালৈ লক্ষ্য কৰিয়েই আপ চৰকাৰৰ দিল্লীবাসীলৈ আহ্বান। ট্ৰেফিকত আবদ্ধ থকা সময়ছোৱাত বন্ধ ৰাখক বাহনৰ ইঞ্জিন। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে দিল্লীৰ যানজট হ্ৰাস কৰিবলৈ অড ইভেন ফৰ্মুলা আৰম্ভ কৰিছিল আপ চৰকাৰে। ট্ৰেফিকৰ লগতে বায়ু প্ৰদূষণ হ্ৰাস কৰাটো বিশেষ ভূমিকা পালন কৰিছিল এই অড ইভেন ফৰ্মুলাই।